মোৰ দৰে এনেকুৱা বহুতো দুখীয়া গাহৰি পালক আছে যিসকলে খুব কম মূলধনেৰে আশা আশা কৰি গাহৰি ফাৰ্ম আৰম্ভ কৰে, হেঁপাহেৰে আৰম্ভ কৰে, কিন্তু সময়ত কম মূলধনৰ কাৰণে বা ধন টকা পইচা অভাৱত অভাৱৰ কাৰণে পইচা জোৰা মাৰিব নোৱাৰাৰ কাৰণে গাহৰি কমাৰ্চিয়েল দানা খুৱাই খুব সোনকালে গাহৰি ওজন বৃদ্ধি আৰু চিৰি বৃদ্ধি কৰিব নোৱাৰি সময়ত লাভালাভ পাবলৈ সক্ষম নহয়। গতিকে এনেকুৱা নহয় যে অকল কমাৰ্চিয়েল দানা খুৱাইহে গাহৰি চিৰি বৃদ্ধি কৰিব পাৰি বা ওজন বৃদ্ধি কৰিব পাৰি, ঘৰুৱা দানা খুৱায়ো গাহৰি চিৰি বৃদ্ধি কৰিব পাৰি, খুব সোনকালে ওজন বৃদ্ধি কৰিব পাৰি। মই এয়া মোৰ অভিজ্ঞতাৰে কৈছোঁ, সেইকাৰণে আজি সৰু ভিডিঅ' এটা মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। যিসকল দুখীয়া গাহৰি পালক আছে সেইসকলে মোৰ বিশ্বাস মোৰ ভিডিঅ'টোৰ যোগেদি উপকৃত হ'ব পাৰিব, আৰু মই কোৱাৰ ধৰণেৰে গাহৰি দানা প্ৰস্তুত কৰি গাহৰি খোৱালে খুব কম সময়ৰ ভিতৰতে কমাৰ্চিয়েল দানা খোৱাৰ দৰে ওজন পাবলৈ সক্ষম হ'ব আৰু উপকৃত হ'ব। গতিকে ভিডিঅ'টো চাই থাকিব আৰু ভিডিঅ'টো কেনেকৈ পালে আপোনালোকে জনাবলৈ নাপাহৰিব। বন্ধুসকল, এইখিনি হৈছে ধানৰ গুড়া, অৰ্থাৎ মই মিলতে ধানখিনি মিলিং কৰাৰ পিছত যিখিনি চাউল বাহিৰ হয় সেই চাউলখিনি পিঠাগুড়ি পিচা মেচিনত খুব মিহিকৈ পিঠাগুড়িৰ দৰে পিচি গুড়ি কৰি তুঁহ আৰু পলিচ যিখিনি মোৰ বাহিৰ হৈছিল সেইখিনিৰ লগত একেবাৰে মিহলাই মই লৈ আহিছোঁ। আৰু আজিৰ দিনটোৰ কাৰণে বৰ্তমান দিবৰ কাৰণে যিমানখিনি মোৰ দানাৰ প্ৰয়োজন অনুসৰি মই প্ৰায় এই বাল্টিংটোত এক বাল্টিং দানা ইয়াৰ পৰা ল'ম। আৰু এই দানাখিনি প্ৰস্তুত কৰোঁতে মোৰ প্ৰতি কিলোত প্ৰায় 16 টকামানকৈ খৰচ হৈছে। বন্ধুসকল, গাহৰি খুব সোনকালে চিৰি বৃদ্ধি আৰু ওজন বৃদ্ধি পাবৰ কাৰণে প্ৰটিন অতি প্ৰয়োজনীয়, আৰু প্ৰটিন নহ'লে গাহৰি খুব সোনকালে চিৰি বৃদ্ধি আৰু ওজন বৃদ্ধি নাপায়। গতিকে আপোনালোকে যদি সুবিধা কৰিব পাৰে ঠিক এনেদৰে কমাৰ্চিয়েল দানা সামান্য পৰিমাণে হ'লেও অন্য দানাৰ লগত মিলাই দিব পাৰিব, কিয়নো কমাৰ্চিয়েল দানাত অধিক পৰিমাণে প্ৰটিনৰ মাত্ৰাটো থাকে। গতিকে প্ৰটিনৰ কাৰণে আপোনালোকে কমাৰ্চিয়েল দানা এনেদৰে দিব পাৰিব। ময়ো ঠিক তেনেদৰে সামান্য পৰিমাণে প্ৰয়োজন অনুসৰি মই কমাৰ্চিয়েল দানা এই বাকী দানাখিনিৰ লগত মিলাই দিম। এয়া হৈছে গডৰেজ কোম্পানীৰ দানা। যিহেতু গডৰেজ কোম্পানীৰ দানা অন্যান্য দানাতকৈ মানদণ্ড যথেষ্ট উন্নত, সেয়েহে মই গডৰেজ কোম্পানীৰ দানা ব্যৱহাৰ কৰোঁ। বন্ধুসকল, এইটো নাভাবিব যে যদি কমাৰ্চিয়েল দানা দিবলগীয়া হয় তেতিয়াহ'লে খৰচ কেনেকৈ কম হ'ব, কিন্তু এইটো মনত ৰাখিব অকল যদি কমাৰ্চিয়েল দানাই আপোনালোকে দিবলগীয়া হয় তেতিয়াহ'লে যথেষ্ট খৰচ পৰিব, দৈনিক বহুমাত্ৰাত আপোনালোকৰ কমাৰ্চিয়েল দানাৰ প্ৰয়োজন হ'ব, গতিকে নিশ্চিতভাৱে আপোনালোকৰ খৰচ বৃদ্ধি পাব। কম খৰচত ঘৰুৱা দানা বুলি কোৱাৰ পিছতো মই কমাৰ্চিয়েল দানা দি কিমান দিন খুৱাম, কিমান টা গাহৰি খুৱাম, ইয়াৰ পৰা মোৰ কিমান চাহিদা হ'ল, সেইটোৱে আচলতে মন কৰিবলগীয়া কথা। পুনৰবাৰ কৈছোঁ, মই কমাৰ্চিয়েল দানা পেট ভৰাবৰ কাৰণে নহয় প্ৰটিনৰ পৰিপূৰক হিচাপে ব্যৱহাৰ কৰিছোঁ। ভিডিঅ'টো মন দি নুশুনাৰ বাবে পাছত যদি আপোনালোকে বুজাত অসুবিধা হয় বা আপোনালোকৰ হিচাপত গণ্ডগোল হয় পিছলৈ মোক কমেণ্টত কেইডাল বেঙেনা দিছোঁ বুলি গালি পাৰিবলৈ আপোনালোকৰ সুবিধা হয়। গতিকে ভিডিঅ'টো খুব গুৰুত্ব সহকাৰে শুনিব আৰু বুজিব পাৰিব। আৰু যিসকল ফাৰ্মাৰে কমাৰ্চিয়েল দানা কিনিবলৈ সমৰ্থ নহয় বা পইচাৰে যোগাৰ কৰিব নোৱাৰে সেইসকলে পৰিপূৰক হিচাপে ডিম ব্যৱহাৰ কৰিব পাৰে আৰু শুকান মাছৰ গুড়ি ব্যৱহাৰ কৰিব পাৰে। ইয়াৰো দাম বৰ বেছি নহয়, সকলো মাছৰ দোকানত শুকান মাছৰ গুড়ি উপলব্ধ থাকে। আৰু লগতে মিনাৰেল মিক্সাৰ ব্যৱহাৰ কৰিব পাৰে, বৰ বেছি পৰিমাণে নহয়, সামান্য পৰিমাণে এইখিনি ব্যৱহাৰ কৰিব পাৰে। এইখিনিও প্ৰটিন পৰিপূৰক হিচাপে কাম কৰিব। যোৱা ৰাতি অলপ পেলনীয়া ভাত আছে, সেইখিনিও ইয়াতে মই খুব ধুনীয়াকৈ মিলাই লৈছোঁ। আৰু দানাখিনি ধুনীয়াকৈ মিলাই লওঁ মানে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব লগ কৰি লওক, নহ'লে পিছলৈ আপোনালোকে পাহৰি থাকিব পাৰে। লগতে কাষতে থকা বেল আইকনটো টিপি থ'ব যাতে আহিবলগীয়া ভিডিঅ'সমূহৰ নটিফিকেশ্যন আপোনালোকে পাই থাকিব পাৰে। এতিয়া পোনপ্ৰথমে মই এবাল্টিং পানীত ইয়াৰে প্ৰায় 3 মগমান দানা মিক্স কৰি গোটেই পানীখিনি মই যি গাহৰিখিনি খাবলৈ দিম, যিহেতু সিহঁতে যথেষ্ট ভোকত আছে আৰু ভোকত থাকোঁতে পানীখিনি প্ৰথমে খাই ল'ব, কাৰণ খালী পানীয়ে সিহঁতে খাবলৈ মন নকৰে। গাহৰিক অত্যাধিক পানী খোৱাটো প্ৰয়োজন আছে, গতিকে আপুনি খালী পানী দি থ'লে সিহঁতে কেতিয়াও নাখাব। এতিয়া আপোনালোকে দেখা পাব সিহঁতে পানীখিনি খাবলৈ কেনেকৈ খুব ওপৰা ওপৰি আৰু উৎপাত কৰিব। আৰু ইয়াৰ লগতে মই সামান্য পৰিমাণে নিমখো মিহলাই দিছোঁ, যিহেতু নিমখৰ সোৱাদত সিহঁতে পানীখিনি খাবলৈ আৰু ভাল পাব। যিহেতু দানাখিনি দিব পৰাকৈ প্ৰস্তুত হ'ল ইতিমধ্যে, ব'লক এতিয়া দেৰি নকৰি দানাখিনি সিহঁতক খুৱাই লওঁ। যিহেতু ৰাতিটো পাৰ হোৱাৰ পিছত সিহঁতে সামান্য পৰিমাণৰ হ'লেও ভোকত আছে, এতিয়া খাবলৈ এনেও উৎপাত কৰি আছে, এতিয়া আপোনালোকে দেখিব মই পানীখিনি দি দিম আৰু ইহঁতক প্ৰায় 5 চমকমানকৈ পানী দিম, অৰ্থাৎ 3 লিটাৰমানকৈ পানী দিম। আৰু আপোনালোকে দেখি পাবই কিছু সময় পিছতে পানীখিনি খুব খালী কৰি সিহঁতে খাই পেলাব।
ঠাণ্ডা দিনত যিহেতু গাহৰিয়ে পানী খুব কমকৈ খায় আৰু পানী কমকৈ খোৱাৰ কাৰণে গাহৰিৰ শ্ৰীবৃদ্ধিও খুব হ্ৰাস পায়। গতিকে ঠাণ্ডা দিনত পানী খুৱাব পৰাটো এটা কঠিন কাম আৰু এইটোৱে হৈছে উত্তম বুদ্ধি। গৰমেই হওক ঠাণ্ডাই হওক গাহৰিক খুব ধুনীয়াকৈ পানী খুৱাব পাৰি। এয়া দেখিছে ইহঁতি পানী প্ৰায় শেষ কৰিছে। বহুতে কি কৰে সম্পূৰ্ণকৈ ভিডিঅ'বোৰ নাচায় বা স্কিপ কৰি ভিডিঅ'বোৰ চায় যাৰ কাৰণে ভিডিঅ'ৰ কথাবোৰ বুজিব নোৱাৰে। শেষত গৈ তেখেতসকলে কমেণ্টত খুব বেয়া বেয়া মন্তব্য কৰে আৰু মোৰ উদ্দেশ্য এইটো নহয় যে কাৰোবাৰ মিছা কথাৰে মই আভুৱা ভৰিম। মোৰ উদ্দেশ্য হৈছে মোৰ অভিজ্ঞতাৰে যিমান পাৰোঁ আমাৰ দুখীয়া কৃষক বা পশুপালকসকলক মই সহায় কৰিব পাৰোঁ। সেয়েহে মোৰ অভিজ্ঞতাখিনি মাত্ৰ ভিডিঅ' আকাৰে আপোনালোকৰ আগত ব্যক্ত কৰোঁ। আপোনালোকৰ এটা যোগাত্মক মন্তব্যই মোক যথেষ্ট উৎসাহিত কৰে আৰু অকথ্য গালি পাৰিলে মোৰ মনোদ্যম হ্ৰাস পায়, লগতে যথেষ্ট মনত আঘাত পাওঁ। গতিকে আপোনালোকে ভিডিঅ'বোৰ সম্পূৰ্ণকৈ চাবলৈ চেষ্টা কৰিব আৰু যিমান পাৰে আপোনালোকৰ যোগাত্মক মন্তব্য আগবঢ়াব আগলৈ যাতে মই ভাল ভাল ভিডিঅ' আপোনালোকৰ কাৰণে আগবঢ়াব পাৰোঁ। আপোনালোকে দেখিছে ইতিমধ্যে ইহঁতে পানীখিনি খাই শেষ কৰিলে। এতিয়া মোৰ পাত্ৰটোত যিখিনি দানা বাকী ৰৈছে সেই বাকী ৰৈ যোৱা দানাখিনি পানী মিহল নকৰোৱাকৈ ইহঁতক দিম। আৰু আপোনালোকে বুজিব পাৰিছে এক বাল্টিং দানাৰে মই ইহঁতক প্ৰায় পোৱালি মাক আৰু এনেকৈ কৰি প্ৰায় নটামান গাহৰিক খোৱালোঁ। গতিকে দানাৰ বৰ বেছি প্ৰয়োজন নহয় আৰু দানাৰ খৰচো কম আৰু যিখিনি মই ইয়াত দানাত মিহলাব লাগে সেইখিনি কৈছোঁ। সেইখিনি মিহলালে প্ৰটিনৰ উৎসটো পোৱা যাব আৰু খুব সোনকালে গাহৰি শ্ৰীবৃদ্ধি হ'ব। গাহৰি শ্ৰীবৃদ্ধি বা ওজন বৃদ্ধি কৰিবৰ কাৰণে প্ৰটিনৰ উৎসটো বা ভাল দানাৰ যেনেকৈ প্ৰয়োজন হয় ঠিক তেনেকৈয়ে গাহৰিৰ বাবে এটা ভাল পৰিৱেশ, এটা পৰিষ্কাৰ পৰিচ্ছন্ন পৰিৱেশ এটা খুবেই প্ৰয়োজন হয়। আৰু সেইকাৰণে গাহৰিৰ গঁৰালবিলাক পৰিষ্কাৰ পৰিচ্ছন্ন কৰি ৰখাটো আমাৰ অতি গুৰুত্বপূৰ্ণ কাম। এই কথাটো যথেষ্ট গুৰুত্ব দিব লাগে। দৈনিক গাহৰি গঁৰালসমূহ পৰিষ্কাৰ পৰিচ্ছন্ন কৰি ৰখাৰ লগতে মল মূত্ৰবিলাক চাফ চিকুণ কৰি ৰাখিব লাগে। মাজে মাজে ফেনাইল পটাচৰ দৰে আদি এইবোৰ ব্যৱহাৰ কৰিব লাগে যাতে বীজাণুমুক্ত হয়। এই কথাখিনিকে আজি আপোনালোকলৈ আগবঢ়ালোঁ। ভাবিছোঁ, আশা কৰিছোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই উপকৃত হ'ব পাৰিব। গতিকে আপোনালোকে এনেদৰে অকণমান চেষ্টা কৰি চাব পাৰে। বন্ধুসকল, আজিলৈ ভিডিঅ'টো ইমানতে মই সামৰিব বিচাৰিছোঁ। খুব সোনকালে অন্য এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পোৱাৰ আশাৰে আজিলৈ বিদায় ল'ম আৰু এনেদৰে আপোনালোকে মোৰ ভিডিঅ'সমূহ চাই থাকিব, লগতে উৎসাহিত কৰিব, লগতে মোৰ ব্লগ ভিডিঅ'সমূহ আপোনালোকে চাব বুলি আশা কৰিছোঁ। আৰু কেনেকুৱা পায় তাকে জনাবলৈ আপোনালোকে নাপাহৰিব। আপোনালোকৰ মৰম চেনেহৰ দ্বাৰা লালিত পালিত মোৰ চেনেল, গতিকে আপোনালোকৰ মৰম সৰ্বদাই মই পাই থকাৰ এক আশাৰে আজিলৈ আপোনালোকক সকলোকে এৰিছোঁ। অতি আগ্ৰহে ভিডিঅ'টো শেহলৈকে চোৱাৰ কাৰণে আপোনালোক সকলোকে পুনৰবাৰ মোৰ অন্তৰকৰণে ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আকৌ লগ পাম। নমস্কাৰ, ধন্যবাদ, বাই বাই।